বিয়ৰীৰ লগত পলাল হেনু বিয়নী, আচৰিত কি যে লতিঘটি কাহিনী। জীয়ৰীৰ শহুৱেকৰ লগত পলাল হেনু মাতৃ, গোলকগঞ্জৰ গাঁৱৰ তিনি সন্তানৰ মাতৃ পলাল নিজ জীয়ৰীৰ শহুৰেকৰ লগত। জানিব পৰা মতে মনীষা দাসৰ ডাঙৰ জীয়ৰীৰ বিবাহ হৈছিল ৰমেন বৰ্মনৰ ডাঙৰ পুত্ৰৰ লগত। কৰ্মসূত্ৰে মনীষা দাসৰ স্বামী থাকে গুৱাহাটীত। স্বামী ঘৰত নথকাৰ সুযোগ লৈ নিজ জীয়ৰীৰ শহুৱেক ৰমেন বৰ্মনৰ সৈতে বহুত দিনৰ পৰাই কৰি আছিল পৰকীয়া প্ৰেম। কিন্তু অৱশেষত স্বামীয়ে কথাবোৰ গম পোৱাৰ পিছতেই আজি বিয়ৰীৰ লগত পলাই গ'ল বিয়নী। মোৰ বিয়নী মোক ফোন কৰিল, ফোন কৰি কয় বোলে বিয়াই আমাৰ বিয়নীক মাৱাইক আৰু তোমাৰ আমাৰ মানে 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 নিয়ে ধরো আমার মানে বড় ভাইয়ের বিয়ে দিলাম, তো ওটি আমার দেওয়া খাওয়া দেওয়া লাগবে, আমরা যদি বাড়ি যাবো বিয়ে নিয়ে আর মানে আমার মাই এদি ঘুরি আমার মানে তোমার বাড়ি যাবে। এতে মোট সন্দেহ এটা হয়েছে মোট যে বিয়েটু আছে ই লই কেন মানে কিডন্যাপ করে লেগেছে।